এটা দুখৰ খবৰ। বিশিষ্ট সাহিত্যিক অৰুণ গোস্বামীৰ দেহাৱসান। ঔপন্যাসিক স্তম্ভ লেখক, ৰাজনৈতিক বিশ্লেষক হিচাপে খ্যাতি আছিল অৰুণ গোস্বামীৰ। আমি জনাইছোঁ এটা দুখ খবৰ পোৱাৰ ভাগতে দৰ্শকসকলক, বিশিষ্ট সাহিত্যিক অৰুণ গোস্বামীৰ দেহাৱসান। আৰু 82 বছৰ বয়সত যোৰহাটৰ মিশন হাস্পাতালত দেহাৱসান সাহিত্যিকজনৰ। বিভিন্ন সময়ত বিজ্ঞান মনস্কতাৰ ওপৰত গোস্বামী আৰোপ কৰিছিল গুৰুত্ব। তথাকথিত ধৰ্মীয় গণ্ডীৰ পৰা দূৰৈত আছিল তেওঁৰ চিন্তাধাৰা। মৃত্যুৰ পিছত নিজৰ শৰীৰ দান কৰি থৈ গৈছে অৰুণ গোস্বামীয়ে। টেলিভিশ্যনৰ পৰ্দাতো গোস্বামী আছিল এক সবল কণ্ঠ। বৰ্ণবাদৰ বিৰুদ্ধে সজোৰে যুক্তি ৰাখিছিল গোস্বামীয়ে। তেওঁৰ একাধিক গ্ৰন্থ জনমানসত সমাদৃত। তেওঁৰ মাছমৰীয়া ছোৱালীৰ লাজ নামৰ গ্ৰন্থখনৰ কাহিনীয়ে নিৰ্মাণ হৈছে ইতিমধ্যে চিনেমাও। তেওঁৰ গ্ৰন্থসমূহৰ প্ৰচ্ছদসমূহ আমি এই মুহূৰ্তত দেখুৱাইছোঁ। 82 বছৰ বয়সত যোৰহাটৰ খ্ৰীষ্টান হস্পিটেল বা মিশন হাস্পাতালত দেহাৱসান ঘটিছে অৰুণ গোস্বামীৰ। আৰু বিভিন্ন সময়ত বিজ্ঞান মনস্কতাৰ ওপৰত গোস্বামীয়ে গুৰুত্ব আৰোপ কৰিছিল। তথাকথিত ধৰ্মীয় গণ্ডীৰ পৰা দূৰৈত আছিল অৰুণ গোস্বামীৰ চিন্তাধাৰা। মৃত্যুৰ পিছত নিজৰ শৰীৰ দান কৰি থৈ গৈছে অৰুণ গোস্বামীয়ে। আৰু টেলিভিশ্যনৰ পৰ্দাতো বিভিন্ন সময়ত গোস্বামী আছিল এক সবল কণ্ঠ। বিশেষকৈ বৰ্ণবাদৰ বিৰুদ্ধে সজোৰে যুক্তি ৰাখিছিল গোস্বামী। আমি তেওঁৰ গ্ৰন্থসমূহৰ পশ্চাত এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু উল্লেখনীয়ভাৱে গ্ৰন্থসমূহক লৈ যথেষ্ট চৰ্চা হৈছিল বিভিন্ন সময়ত। সেই গ্ৰন্থৰ কাহিনীৰে ইতিমধ্যে ছবিও নিৰ্মাণ হৈছে। মঞ্জু বৰাই নিৰ্মাণ কৰিছিল লাজ নামৰ প্ৰশংসিত ছবিখন অৰুণ গোস্বামীৰ মাছমৰীয়া ছোৱালীৰ লাজ নামৰ গ্ৰন্থখনৰ কাহিনীৰ আধাৰত। আৰু অৰুণ গোস্বামীৰ দেহাৱসানত ৰাজ্যৰ সুধি সমাজত শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ মামণি ৰেশম গোস্বামীৰ সৈতে আলোকচিত্ৰ। অৰুণ গোস্বামীৰ এজন জনাজাত বিশিষ্ট সাহিত্যিক হিচাপে সকলোৰে চিনাকি অৰুণ গোস্বামী। বিভিন্ন সময়ত আপুনি টেলিভিশ্যনৰ পৰ্দাত টক শ্ব'ত অৰুণ গোস্বামীক দেখিবলৈ পায়। আৰু অৰুণ গোস্বামীয়ে সজোৰে যুক্তি উত্থাপন কৰে তেওঁৰ চিন্তাধাৰাৰ ওপৰত। আৰু এক প্ৰকাৰ বৰ্ণবাদৰ বিৰুদ্ধে তেওঁ বিভিন্ন সময়ত যুক্তি উত্থাপন কৰা পৰিলক্ষিত হৈছে। বিজ্ঞান মনস্কতাৰ ওপৰত অধিক গুৰুত্ব দিছিল। তথাকথিত যি ধৰ্মীয় গণ্ডী, ধৰ্মীয় গণ্ডীৰ মাজত নিজৰ মন শৰীৰ ৰখাৰ পৰিৱৰ্তে তেওঁ বিজ্ঞান মনস্কতাৰ ওপৰত গুৰুত্ব দিছিল। যাৰ বাবে মৰণোত্তৰভাৱে তেওঁ নিজৰ শৰীৰ দান কৰি থৈ গৈছে কোনো আৰ্তজনৰ বাবে। আমি ফোন লাইনত সংযুক্ত হৈছোঁ এই মুহূৰ্তত আমাৰ দেৰগাঁৱৰ সংবাদদাতা পলাশজ্যোতি বৰা আছে। পলাশ, আপোনাৰ কাষলৈ আহিছোঁ। দেৰগাঁৱৰ সুধী সমাজৰ মাজত এক চিনাকি নামেই নহয়, কেৱল অসমৰ সাধাৰণ প্ৰত্যেকজন লোকৰ মাজত এটা চিনাকি নাম অৰুণ গোস্বামী। আৰু অৰুণ গোস্বামী প্ৰতিটো কথাই তেওঁ সবল যুক্তিৰে সজোৰে উত্থাপন কৰিছিল প্ৰতিটো যুক্তি। আৰু অৰুণ গোস্বামীৰ মৃত্যুত এতিয়া সুধী সমাজৰ মাজত শোকৰ ছাঁ পৰিছে। দেৰগাঁৱৰ তেওঁৰ ঘৰখনত কেনে পৰিৱেশ আপোনাৰ পৰা জানিব বিচাৰিছোঁ পলাশ। হয় পাঠক, চাওক অৰুণ গোস্বামীৰ যি দেহাৱসান ঘটাৰ পাছতে দেখা গৈছে যে অসমৰ যি সাহিত্য জগত আছে, সাহিত্য জগতত এক ব্যাপক ক্ষতি হৈছে। আৰু দেখা গৈছে বৰ্তমান মই এই বিশেষ লেখকগৰাকীৰ বাসগৃহত উপস্থিত আছে। বাসগৃহত ইতিমধ্যে দেখা গৈছে বিভিন্ন স্থানৰ পৰা তেওঁৰ ঘৰলৈ ইতিমধ্যে লোকৰ আগমন ঘটিছে। তেওঁৰ গুণমুগ্ধসকল আগমন ঘটিছে, দেখা সাহিত্য সভাত বিষয়ববীয়াসকল ইয়ালৈ আহিছে। আৰু দেখা গৈছে যে তেওঁৰ এই যি নশ্বৰ দেহ, তেওঁৰ নশ্বৰ দেহ ইতিমধ্যে আমি জানিব পাৰিছো যে তেওঁৰ নশ্বৰ দেহ ইতিমধ্যে তেওঁ ইলোৰা বিজ্ঞান মঞ্চ দান কৰি গৈছে। সেই সূত্ৰে তেওঁৰ যি সৎকাৰ কাৰ্য সেয়া সৈতে সম্ভৱ হৈ নুঠিব। দেৰগাঁৱলৈ তেওঁ যি নশ্বৰ দেহ লৈ অনা তেওঁ নহ'ব। সেই গতিকে বিভিন্নজন লোক আহি তেওঁলোকৰ যি পৰিয়ালবৰ্গ আছে, পৰিয়ালবৰ্গ সুখন পোৱা যি পৰিয়ালবৰ্গক তেওঁলোকক কিছু সান্তনা দিয়াৰ চেষ্টা কৰিছে পাঠক। হয়, ধন্যবাদ জনাইছোঁ পলাশ এই মুহূৰ্তত আপোনাক। আৰু আমি জনাই আছোঁ এটা দুখ খবৰ পোৱাৰ ভাগতে দৰ্শকসকলক। অৰুণ গোস্বামীৰ দেহাৱসান ঘটিছে। বিশিষ্ট সাহিত্যিক আৰু ঔপন্যাসিক স্তম্ভ লেখক, ৰাজনৈতিক বিশ্লেষক হিচাপে খ্যাতি আছিল অৰুণ গোস্বামীৰ। 82 বছৰ বয়সত যোৰহাটৰ খ্ৰীষ্টান হাস্পাতাল বা মিশন হাস্পাতালত দেহাৱসান ঘটিছে সাহিত্যিকজনৰ। আৰু বিভিন্ন সময়ত বিজ্ঞান মনস্কতাৰ ওপৰত গোস্বামী আৰোপ কৰিছিল গুৰুত্ব। তথাকথিত ধৰ্মীয় গণ্ডীৰ পৰা দূৰৈত আছিল তেওঁৰ চিন্তাধাৰা। আৰু উল্লেখনীয়ভাৱে তেওঁ মৰণোত্তৰভাৱে দান কৰি থৈ গৈছে নিজৰ শৰীৰ। আৰ্তজনৰ বাবে এই শৰীৰৰ অংগ প্ৰত্যংগসমূহ সহায়ক হ'ব। টেলিভিশ্যনৰ পৰ্দাত এক সবল কণ্ঠ আছিল অৰুণ গোস্বামী। আমি ইতিমধ্যে জনাইছোঁ যে বৰ্ণবাদৰ বিৰুদ্ধে তেওঁ বিভিন্ন সময়ত সজোৰে যুক্তি ৰাখিছিল। আৰু তেওঁৰ একাধিক গ্ৰন্থ জনমানসত যথেষ্ট সমাদৃত। আমি গ্ৰন্থসমূহৰ প্ৰচ্ছদ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বিশেষকৈ মাছমৰীয়াৰ ছোৱালীৰ লাজ নামৰ গ্ৰন্থখনৰ কাহিনীৰে নিৰ্মাণ হৈছে ছবিও। মঞ্জু বৰাই নিৰ্মাণ কৰিছিল লাজ নামৰ এখন প্ৰশংসিত ছবি। আৰু বৰ্ণবাদৰ বিৰুদ্ধে সজোৰে যুক্তি ৰখা অৰুণ গোস্বামীৰ মৃত্যুত সুধী সমাজৰ মাজত শোকৰ ছাঁ পৰিছে। আৰু বিভিন্ন ধৰণৰ তেওঁৰ গ্ৰন্থসমূহ জনমানসত সমাদৃত। আমি ইতিমধ্যে সেই গ্ৰন্থসমূহৰ আলোকচিত্ৰ দৰ্শকসকলক দেখুৱাই আছোঁ।